সংকট ধ্বনি ওইলি ধ্বনি পানী ছটিয়াই পবিত্ৰ কৰা হৈছে পদূলিমুখ হাতত ফুলদুপ লৈ সাজু আয়তি কাৰণ ভগৱান আহিছে হয় মৰ্তলোকৰ ভগৱান কোভিড যোদ্ধাৰূপী চিকিৎসক আহিছে ঘৰলৈ ৰণাংগন আছিল গোলাঘাট অসামৰিক য'ত ৰখা হৈছিল নিজামুদ্দিনৰ জামাতলৈ গৈ কৰোণাত সংক্ৰমিত হোৱা নজনকৈ ৰোগীক সেইখন ৰণাংগনৰ পৰাই উভতি আহিছে ডাক্তৰ ৰাতুল বৰুৱা প্ৰথমে কৰ্তব্য পিছত 14 দিনৰ কোৱাৰেণ্টাইন আৰু ইয়াৰ পিছত নুমলীগড়ৰ কানাইঘাটৰ ঘৰলৈ উভতি অহা ডাক্তৰ ৰাতুল বৰুৱাক ভগৱান জ্ঞান কৰি আদৰিলে ৰাইজে মানিলে সামাজিক দূৰত্ব আমি তিনিগৰাকীজন চিকিৎসক তিনিগৰাকী নাৰ্ছ আৰু তিনিগৰাকী কোঅৰ্ডিনেটৰ এই তিনিটা আমি এটা ঘৰুৱা টীম হৈ যাওঁ গোটেইটো যেন এটা পৰিয়াল এই পৰিয়ালটো হৈ আমি হস্পিটেলত মোট 7 দিন কৰ্তব্যৰত থাকোঁ বাকী 14 দিন আমি কোৱাৰেণ্টাইন হিচাপে হস্পিটেলৰ এক আইচলেশ্যন ৱাৰ্ডত আমি থাকিবলগীয়া হয় মুঠতে 28 দিনলৈকে মই কোৱাৰেণ্টাইনত থাকিব লাগে অতুলনীয় আছিল শংখ উৰুলি ধ্বনিৰে ডাক্তৰ ৰাতুল বৰুৱাৰ সম্ভাষণৰ দৃশ্য অতুলনীয় আছিল চিকিৎসকগৰাকীৰ পৰামৰ্শৱলীও নুমলীগড়ৰ পৰা পৰাগ শইকীয়া প্ৰাগ নিউজ